কাইলৈ গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন আৰু নিৰ্বাচনৰ বাবে ইতিমধ্যে প্ৰস্তুতি একেবাৰে তুংগত উঠিছে প্ৰিজাইডিং অফিচাৰ আৰু পুলিং এজেন্ট সকলে ইতিমধ্যে তেওঁলোকৰ সামগ্ৰীসমূহ সংগ্ৰহ কৰিছে কাইলৈ গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ ভোট গ্ৰহণ ভোটৰ বাবে সম্পন্ন হল সম্পূৰ্ণ প্ৰস্তুতি খাজু জিলা প্ৰশাসন খাজু আৰক্ষী প্ৰশাসন sector wise zonal wise arrangement to hoise amar jiman dcp down to acp oc kyo bilag nijor nijor area daitto loise kali ami meeting korilu free and fair election hobo without any problem kiba dikdari hole you can contact us ami sahay koribole always we are always ready for hukur pare puwa 7 bojar por arambho hobo guwahati pouronigom nirbachanor bhut grahan prokriya তিনিটা ৱাৰ্ডৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে ইতিমধ্যে বিজেপি প্ৰাৰ্থী জয়ী হোৱাৰ বাবে মুঠ 60টা ৱাৰ্ডৰ পৰিৱৰ্তে 57টা ৱাৰ্ডতহে অনুষ্ঠিত হ'ব এইবাৰ নিৰ্বাচন 57টা ৱাৰ্ডৰ নিৰ্বাচনত মুঠ 7,93,250 গৰাকী ভোটাৰে নিৰ্ণয় কৰিব 208 গৰাকী প্ৰাৰ্থীৰ ভাগ্য 3,97,128 গৰাকী পুৰুষ ভোটাৰৰ বিপৰীতে 4,465 গৰাকী থাকিব মহিলা ভোটাৰ ইয়াৰ উপৰিও 26 গৰাকী থাকিব তৃতীয় লিংগৰ ভোটাৰ মুঠ ভোট কেন্দ্ৰ থাকিব 757টা আনহাতে এইবাৰ পৌৰ নিগম নিৰ্বাচনত 80টা ভোট কেন্দ্ৰ পৰিচালনা কৰিব মহিলাই পৌৰ নিগম নিৰ্বাচনত ইভিএমত প্ৰথমবাৰলৈ হ'ব ভোট গ্ৰহণ কেৱল 90টাহে ভোট গ্ৰহণ কৰা হ'ব পোষ্টেলত সমগ্ৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া সুচাৰুৰূপে চলাই নিবলৈ নিয়োগ কৰা হৈছে 835 গৰাকী প্ৰিজাইডিং আৰু 2,505 গৰাকী পলিং বিষয়া ভোট গ্ৰহণৰ সময়ত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ জিলা আৰক্ষী প্ৰশাসনৰ মই খুব পজিটিভ আৰু খুব শান্তিপূৰ্ণভাৱে কালি ইলেকশ্যন হ'ব লাগে ৰাইজৰ পৰাও যথেষ্ট ফিডবেকবিলাক পাইছোঁ টোটেল 753 পলিং ষ্টেচন আমাৰ আছে আমি অলপ পলিং ষ্টেচনবিলাক ঘূৰিম যে কেনেকুৱা কি ব্যৱস্থা কৰিছে পলিং ষ্টেচনত যে পাৰ্টি গৈছে সেইবিলাকৰ কেনেকুৱা থকাৰ কেনেকুৱা আছে সুবিধা অসুবিধা আৰু কালি ৰাতিপুৱা কি কি আছে সেইবিলাক অলপ ডিছকাছ কৰিবলৈ এতিয়াতো যে বেচিক মিনিমাম ফেচিলিটিজ আছে সেইবিলাক থাকেই আমি দুটা তিনিটা বস্তু চাইছোঁ যে অলৰেডি ইনফ্ৰাষ্ট্ৰাকচাৰেল প্ৰব্লেম তাত কিছুমান স্কুল থাকে বা এৰিয়াজ থাকে যিবিলাকৰ অৱস্থাটো খুব ভাল নহয় তো আমি তেনেকুৱা পলিং ষ্টেচন প্ৰথমতে ওলাই লৈছোঁ যে তেনেকুৱা যাতে নাপায় প্লাছ আমি মেট্ৰেচ পিলো কভাৰ এইসববিলাক আমি অলপ দিছোঁ যাতে যেতিয়া একপাক আমাৰ মহিলা কৰ্মচাৰীবিলাক পায় তাহলে বেচিক সুবিধাবিলাক থাকে আৰু বাথৰুম টাথৰুম এইসববিলাকো আমি চাইছোঁ বৃহস্পতিবাৰে পলিং প্ৰিজাইডিং বিষয়াসকলে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ আৰু কামৰূপ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰে ই ভি এম মেচিনৰ লগতে যাৱতীয় সামগ্ৰীসমূহ কিন্তু কথাটো ঘৰৰ পৰা ভাবিয়ে আহিছোঁ নহয় ক'ৰবাত যাম বুলি তাৰপিছত ৰিজাৰ্ভত পালে আৰু মনটো আৰু হেৰি লাগি যায় তেনেকুৱা যিহেতু কৰিম বুলি আহিছোঁ সেইটো কাৰণে ছাইডত বহি আছোঁ আৰু যোৱা বেলেগকৈ কিন্তু এইবাৰ বহুত ভাল হৈছে গণতন্ত্ৰৰ এটা উৎসৱ গতিকে এই উৎসৱটোত আমি পাৰ্টিচিপেট কৰিব পাৰিছোঁ এটা ছাইডৰ পৰা সৌভাগ্য ভোটাৰৰ পৰা লিবাৰ্টি থাকিব ভোটাৰে আপোনাৰ এবাৰ হেৰি কৰাৰ পিছতো এণ্ট্ৰি কৰাৰ পিছতো সি নটাটো ভোট দিব পাৰে তেওঁ ভোট নিদি ওলাই আহিব পাৰে চ' তেওঁৰ সম্পূৰ্ণ স্বাধীনতা আৰু তেওঁৰ সম্পূৰ্ণ ভোটদানৰ গোপনীয়তা সেইখিনি ৰক্ষা কৰি স্বচ্ছ প্ৰক্ৰিয়াৰে সম্পূৰ্ণ ভোটগ্ৰহণ প্ৰক্ৰিয়াটো অনুষ্ঠিত কৰা হ'ব পলিং প্ৰিজাইডিং বিষয়াৰ বাবে এয়া এক উৎসৱৰ দিন উৎসৱেই যেন লাগে আৰু ইমান মানুহ একেলগে লগ পাওঁ চবকে আগতে কৰা নাই মই এবাৰ প্ৰথম কৰিছোঁ সেইকাৰণে অকণ বেলেগ পাইছিলোঁ নতুন এক্সপিৰিয়েঞ্চ ভালটো লাগে কিবা এটা উৎসাহ মাজে মাজে খঙো উঠে উপন্যাসবিলাকৰ কাৰণে ইমান কষ্ট কৰি জিকাওঁ তাৰে পিছত যদি মানে নাপাওঁ আৰু নতুনকৈ এই দায়িত্ব লাভ কৰাসকলৰ মাজতো দেখা গ'ল উৎসাহৰ ঢল মুঠৰ ওপৰত সমগ্ৰ গুৱাহাটী মহানগৰী এতিয়া বুৰ গৈছে পৌৰ নিগম নিৰ্বাচনত ভিডিঅ' জাৰ্নেলিষ্ট জয়ন্তৰ সহযোগত গুৱাহাটীৰ পৰা মনোজ দুৱৰাৰ প্ৰতিবেদন ঈশান নিউজ